Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Today is 8 July 2025 and today current affairs we discuss from prelims and mains perspective. Okay, as you have seen, today we are going to discuss about these two important topics. Northeastern regions NER district SDG index report আমি discussion কৰিম নীতি আয়োগে ৰিলিজ কৰিছে ওকে GS3 কাৰণে important আৰু GS5 টো আমাৰ important হয় আৰু role and promise of AI in Assam অসমত AI potential code okay আমি code use কৰিব পাৰো positive negative impact আমি discussion কৰিম okay this is important for our essay কাৰণে এটো আমাৰ কাৰণে important হয় ethics paper কাৰণে আমাৰ important হয় okay uses of AI in Assam okay health education okay cultural preservation আমি code AI implement কৰিব পাৰো আমি হিনি discussion কৰিম okay ইয়াৰ পৰা মই ভাবো যে আপোনালোকে ক্লাছৰ পিছত যিখিনি ইনপুট পাব তাৰ পৰা এক্সামত মেইনছৰ এক্সামত আপোনালোকে ইনক্লুড কৰিব পাৰিব okay so let's discuss the first topic আমি প্ৰথম টপিকটো ডিসকাশন কৰিম নৰ্থ ইষ্টাৰ্ণ ৰিজনছ ডিস্ট্ৰিক্ট SDG ইনডেক্স ৰিপৰ্ট 2023-2024 যেটো ৰিপৰ্ট আছে আমি ডিসকাশন কৰিম okay so recently আমি চাও why it is in news because second edition of North Eastern Region District SDG Index 2023-24 এটো আমাৰ নীতি আয়োগে লঞ্চ কৰিছে নীতি আয়োগ and Ministry of Development of North Eastern Region donor ministry নীতি আয়োগে ৰিলিজ কৰিছে okay with the help of UNDP India okay ইয়াতে আমাৰ 8খন নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ কনসিডাৰ কৰা গৈছে অন সাস্টেইনেবল ডেভেলপমেন্ট গোলস okay so এটা সাস্টেইনেবল ডেভেলপমেন্ট গোলছৰ ইনডেক্সটো উলিয়াওতে কোনবোৰ প্যাৰামিটাৰ লোৱা গৈছে হেতু ইম্পৰ্টেন্ট okay প্যাৰামিটাৰ যদি মই কওঁ যে কি প্যাৰামিটাৰছ লোৱা গৈছে আমি যদি কওঁ প্যাৰামিটাৰছ বুলি ক'লে হাংগাৰ কথা আমি ক'ব পাৰো হাংগাৰ কোনবোৰ দ্যাট মিন্স কোনবোৰ প্যাৰামিটাৰ ওপৰত বেস কৰি পেলাই এই আমাৰ এসডিজি ইনডেক্সটো ক্যালকুলেট কৰা গৈছে বা ইভালুৱেট কৰা গৈছে ফৰ দি নৰ্থ ইষ্টাৰ্ণ ৰিজনছ ওকে দেন আমি ক'ব পাৰো কোৱালিটি এডুকেশ্যন ওকে দেন আমি ক'ব পাৰো কি যে ক্লিন ওয়াটাৰ এন্ড স্যানিটেশন ক্লিন ওয়াটাৰ sanitation okay আৰু আমি ক'ব পাৰো economic growth financial inclusion economic growth of the region financial inclusion এই প্যাৰামিটাৰবোৰৰ ওপৰত বেস কৰি পেলাই এই ইনডেক্সটো ক্যালকুলেট কৰা গৈছে নীতি আয়োগ আৰু আমাৰ মিনিষ্ট্ৰি অফ ডনাৰ okay donor ministry okay আৰু ইয়াতে আমাৰ কি হয় provides granular level insights on socio-economic and environmental development in the region okay socio-economic and environmental granular level of insight to পাইছো মানে কি যে আমি বিশদ ভাবে ইয়াৰ কি পাইছো তথ্য পাইছো in various sector social sector economic sector environmental sector north eastern region কেনেকে পারফর্ম কৰিছে okay in various parameters আমি তাৰ পৰা এটা কি পাইছো এই ইনডেক্সৰ পৰা আমি কিছুমান ইনসাইট পাইছো তথ্য পাইছো আৰু এই তথ্যবোৰ আমাক কি ডিসকাশন কৰাত হেল্প কৰিছে যে ইভালুৱেট কৰাত regional disparities okay track progress and to guide resource allocation যে কোনখন ষ্টেটক আমি কিমান ৰিসোৰ্স এলোকেট কৰিম সেইখন ষ্টেটক আমি ডেভেলপ কৰিব কাৰণে বুজি পাইছো নে সো এই যিবোৰ আমি ইনসাইট আমি পাইছো ইয়াৰ পৰা সেই ইনসাইটবোৰৰ পৰা আমি কি কৰিব পাৰিছো যে আমি কোনখন ষ্টেটৰ কোনটো ডিস্ট্ৰিক্ট পিছ পৰি আছে বা কোনটো ডিস্ট্ৰিক্ট আগবাঢ়ি গৈছে হেতু উলিয়াত আমাক হেল্প হৈছে প্ৰগ্ৰেছটো আমি ট্ৰেক কৰাত আমাক হেল্প হৈছে তাৰ উপৰি আমাৰ ৰিসোৰ্স এলোকেশন কৰাত আমাক হেল্প হৈছে এই বস্তুটো আমি এটা কথা ক'ব পাৰো যে ডাটা ড্ৰিভেন পলিসি লোৱাত গভৰ্ণমেণ্টক হেল্প হৈছে ওকে সদায় তোমালোকে এটা কিৱৰ্ডছ লিখিব পাৰা যে ডাটা ড্ৰিভেন পলিসি বুজি পাইছো ডাটা ড্ৰিভেন পলিসি লোৱাত আমাক হেল্প কৰিছে এইচ ইন এচিভিং এসডিজি বাই 2030 আমাৰ যিবোৰ গোল বছে সেইবোৰ যাতে আমি 2030 যাতে এচিভ কৰিব পাৰো তাত আমাক সাপোৰ্ট কৰিছে and to achieve বিকশিত ভাৰত by 2047 okay so আমি কলুৱে যে কোনবোৰ প্যাৰামিটাৰ ওপৰত ডিপেন্ড কৰি পেলাই এসডিজি ইনডেক্সটো
উলিওৱা গৈছে আৰু এই ইনডেক্সবোৰে আমাক কি হেল্প কৰিছে to find out the regional disparities, to take data driven policy for a particular state, for a particular district, for a particular region, and to track progress যে কোনটো district বা কোনখন state আগবাঢ়িছে আৰু কেনেকৈ আমি আৰু active proactive আমি steps ল'ম okay to achieve SDG by 2030 and to achieve বিকশিত ভাৰত and to guide resource allocation এইবোৰত আমাক support কৰিছে okay okay এই ইনডেক্সটোৰ পৰা আমি কি গম পাইছো যে এতিয়া আমি যদি কওঁ যে লংডিং lowest score and highest Hantial, that is in Mizoram district okay so these are the আমি এনেকে আইডেন্টিফাই কৰিব পাইছো কোনটো ডিস্ট্ৰিক্ট কোনখন ষ্টেটত সবতকে পিছ পৰি আছে কোনটো ডিস্ট্ৰিক্ট কোনখন ষ্টেটত সবতকে আগবাঢ়ি গৈছে আমি এক্সাম্পল হিচাপে লিখিব পাৰিম টপ পারফর্মিং স্টেটস এন্ড ডিস্ট্রিক্ট বু এর লিখা আছে কোনখন স্টেটে সবতকে ভাল পারফরম্যান্স কৰিছে কোনখন ডিস্ট্রিক্টে সবতকে ভাল পারফর্ম কৰিছে এটা লিখা আছে উই ক্যান রাইট অ্যাবাউট ইট ওকে খালি আমি প্যারামিটার কিটা আমি মনত ৰাখিব লাগিব যে কোনকিটা প্যারামিটার লোৱা গৈছে আৰু এই এসডিজি ইনডেক্স আমাক কেনেকৈ হেল্প কৰিছে টু ডিটারমাইন দি রিজনাল ডিসপ্যারিটিজ সেই পইণ্টটো মনত ৰাখিব ইট গাইড টু ৰিসোর্স এলোকেশনত আমাক হেল্প কৰিছে তাৰোপৰি আমাৰ পলিসি ড্ৰিভেন ওকে ডাটা ড্ৰিভেন পলিসি লোৱাটো আমাক কি কৰিব হেল্প কৰিছে বা সাপোর্ট কৰিছে and it will indirectly আমাক কোট হেল্প কৰিব to achieve বিকশিত ভাৰত to achieve SDG by 2030 okay সেইখিনি আমি কানেক্ট কৰিম okay fine so this is one mains practice question regarding this topic which you may try okay so next another important topic is that the role and promise of AI in Assam অসমত AI ভূমিকা আৰু প্ৰতিশ্ৰুতি বিষয়ে আমি ডিসকাশন কৰিম আজি আসাম ট্ৰিবিউনতে আহিছে আমাৰ এটো okay so let's discuss the topic okay so আমি যদি চাও যে অসমত rest of the country যেনেকে বা ওয়ার্ল্ডত AI আজি যেনেকে আমাৰ পেনিট্ৰেট কৰিছে অসমতো আমাৰ সোশিয়াল ইকোনমিক কালচারাল আৰু গভৰ্নেন্স সিস্টেমত AI আজি এতিয়া আমি কি কৰিছো বিশদভাৱে আমি ইউজ কৰিছো অসমৰ সামাজিক অৰ্থনৈতিক সাংস্কৃতিক আৰু শাসন ব্যৱস্থাত AI কমান্ডৰে কি হৈছে আমাৰ গঢ় দিছে that means AI আমি ইউজ তো আমাৰ কি হৈছে ইনক্ৰিজ হৈ গৈছে in all this field okay agriculture to culture okay healthcare to flood management in every sector আজি agriculture to আমি AI ইউজ কৰিছো AI drone cultural preservation আমি AI ইউজ কৰিছো yes or no healthcare আমি AI ইউজ কৰিছো flood management আমি AI ইউজ কৰিছো in every aspect of our life we are using AI is penetrating in a very speedy rate the speedy rate of AI penetrate hoise অসমত okay rest of the country যেনেকে আমি AI বা across the globe যেনেকে AI implementation আমাৰ বাহি গৈছে তেনেকে আমাৰ অসমতো আমি প্ৰতিটো ফিল্ডতে আজি আমি AI ইউজ আমি দেখা পোৱা গৈছে okay fine for the youth and education significance of AI in Assam so AI কে আমি কোড use কৰিব পাৰিম agriculture and tea industry we can use AI okay smart farming with AI okay tea state management ত আমি AI ইউজ কৰা হৈছে তাৰোপৰি for youth education AI transforms learning by giving real world meaning to abstract concept like data science okay mathematics এইবোৰত আমি AI ইউজ কৰা হৈছে okay helps prepare Assam youth for future job technology driven innovation so these are the significance of AI in Assam for our youth also we are using AI okay for future job market for technology driven innovation okay tarupori agriculture ta hok ba amar in various sectors healthcare agriculture various sector ami AI prominently ami use kora dekha poa goise okay healthcare ami AI use kora goise okay for example this is the examples okay AI helps nurses detect early sign of disease like tuberculosis okay send multilingual SMS reminder for child immunization okay so enake ami AI use kora dekha poa goise in various health related issues bur okay SMS provide kora various language missing Bodo language amar message pothuat
AI আমি ইউজ কৰিছো আজি so these are the examples that we can write যে হেলথ কেয়াৰত আমি AI ইউজ কৰিছো হয় কেনেকৈ ইউজ কৰিছো we can write about it to providing various SMS in programs like immunization in various languages Bodo language missing language like that okay so examples হিচাপে আমি লিখিব পাৰিম then language and oral traditions languages যদি আমি চাও যে কাৰ্বি youth in Diffu use AI to digitally record and preserve endangered tribal folktales preserve কৰিবৰ কাৰণে কাৰ্বি youth use কৰিছে so with examples we can write তাৰোপৰি handloom and textiles আমি ইউজ কৰিব পাৰো যে আজিকালি আমাৰ শুৱালকুছি আৰ্টিসান সকলো কি কৰা যায় AI ইউজ কৰা দেখা যায় to digitize traditional গামোচা এৰি and মুগা okay so that means AI is using in various field across economy okay এবোৰ আপোনালোকে examples বোৰ মনত ৰাখিব যে কোট আমি AI ইউজ কৰা দেখা পোৱা গৈছে অসমত বিশেষকৈ যেহেতু আমি APSC পৰীক্ষা দিম so APSC বুলি ক'লে আমাৰ কি অসমৰ কথাটো আহি পৰে significance of Assam okay তেতিয়া আমি শুৱালকুছি আৰ্টিসান সকলো যে ইউজ কৰিছো সেইটো লিখিব পাৰিম কাৰ্বি youth যে folktales প্ৰিজাৰ্ভ কৰিবৰ কাৰণে ইউজ কৰিছে সেইটো আমি ক'ব পাৰিম আমি হেলথত কেনেকৈ ইউজ কৰিছো এগ্ৰিকালচাৰ কেনেকৈ ইউজ কৰিছো টিত আমি কেনেকৈ ইউজ কৰিছো সো গুটেবোৰ আমি উইথ এক্সাম্পলস আমি লিখিব পাৰিম ওকে যেনেকৈ আমি এটো টি ষ্টেট মেনেজমেন্টত AI ইউজ কৰা গৈছে AI enabled drones to detect blight or fungus before visible symptoms arises okay early detection of disease সেইটো আমি ক'ব পাৰিম okay যোৰহাটৰ টি ষ্টেটত এটো ইউজ কৰা দেখা পোৱা গৈছে okay এবোৰ এক্সাম্পলস আমি পৰীক্ষা লিখিব লাগিব আৰু মেইনছৰ কাৰণে আমাৰ হাতত সদায় এক্সাম্পলস বোৰ ৰেডি থাকিব লাগিব যেতিয়া আমাৰ হাতত এক্সাম্পলস ৰেডি থাকিব তেতিয়া আমাৰ আনসাৰ ৰাইটিংটো বহুত বেছি ভাল হ'ব and then only we will get very good marks okay the impressive marks পাবলৈ আমি সক্ষম হ'ম সেইকাৰণে মই সদায় ষ্টুডেণ্টক কওঁ যে ট্ৰিবিউনখন পঢ়িব লাগিব okay আৰু যোনে যোনে ট্ৰিবিউনখন পঢ়া নাই আমাৰ যদি কাৰেণ্ট এফেয়াৰ্স বোৰ আপোনালোকে চাই আপোনালোকে ইয়াৰ পৰাও নোট মেকিং কৰিব পাৰিব okay so I hope that this is very important topic যেটো আমি আজি ডিসকাশন কৰিছো the role and promises of AI okay যেটো আমি অসমৰ কাৰণে আমি ডিসকাশন কৰিছো আজি আমাৰ আসাম ট্ৰিবিউনত আহিছে যে significance of AI for Assam কোট আমি AI ইউজ কৰিছো অসমত in various field we should know about it খুদিব পাৰে ভাইবাটো খুদিব পাৰে okay so definitely এটো এটা আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট টপিক okay concern AI লৈ পেলাই কিছুমান কনসাৰ্ন দেখা পোৱা যায় যে জব ৰিপ্লেসমেন্ট ওয়াৰিজ এটো দেখা পোৱা যায় অটোমেশনৰ কাৰণে বহুত জব হয়তো AI কাৰণে এলিমিনেট হৈ যাব পাৰে okay bias representation and representation okay so AI কথাটো হল যে আমি যেটো ডাটা ফিট কৰো হেমতে কি কৰা যায় AI কাম কৰে আমি যেনেকৈ ফিট কৰো AI আউটপুটটো তেনেকৈ দিয়ে we all know about it AI কি হয় আমি সকলোৱে জানো yes or no আমি যেটো ডাটা তাত ফিট কৰা যায় হেমতে তেল AI পৰা আমি কি পাওঁ ৰিজাল্টটো পাওঁ বা আউটকামটো আমি পাওঁ গতিকে AI যদি আমি কনস্ট্ৰাকটিভ ওয়েট আমি ইউজ কৰিবলৈ হলে আমি তাত কি কৰিব লাগিব আমি তাত পজিটিভ ইনপুট আমি দিব লাগিব then only we will get positive outcome okay poor or biased data যদি আমি তাত ইনপুট কৰা যায় তেতিয়া আমি কি কৰিব পাৰিম আমি তাৰ পৰা আমি নেগেটিভ আউটকাম আহিব okay that is the need for concern okay institutional support and capacity building Assam Skill University labs in Nalbari, Kukrazar and Diffu working on AI for forest resource management, digitization of local art and craft. Startup Assam funding AI-driven ventures like Hihuroi Tech. Okay, এবোৰ আমি এক্সাম্পল হিচাপে আমি লিখিব পাৰিম যে AI কোড আমি ইউজ যৰ কাৰণে আমি কি কৰিছো ৰিসাৰ্চ কৰি আছো okay forest managementৰ কাৰণে digitization of art and craft startup Assam funding AI driven ventures like Hihuroi Tech এবোৰ আমি এক্সাম্পলস আমি AI আমি কোড ইউজ কৰি আছো আমি লিখিব পাৰিম okay this is very important topic and this is one mains practice question which you may try my dear students okay which you may try okay for mains okay so thank you everyone আজি কাৰণে ইমানখিনি আছিল but this topic এটো মই যেটো টপিকটো আজি ডিসকাশন কৰিলো যে significance of AI for Assam this is a very এটা থিস্টাৰ টপিক মই দি থৈছো আপোনালোকে নোট কৰি থব যে AI অসমত আমি কোন কোন সেক্টৰত এগ্ৰিকালচাৰ কোড ইউজ কৰিছো টিট কোড ইউজ কৰিছো হেলথ সেক্টৰত আমি কেনেকৈ ইউজ কৰিছো ওকে স্কিল ডেভেলপমেন্টত আমি কেনেকৈ ইউজ কৰিছো কালচাৰ প্ৰিজাৰ্ভেশ্যনত আমি কেনেকৈ ইউজ কৰিছো এই এক্সাম্পলবোৰ যাতে আপোনালোকে মনত থাকে ওকে দিস ইজ ভেৰি ইম্পৰ্টেন্ট
Thank you everyone for joining the class. Next class আকৌ আমি important current affairs discussion কৰিম. Okay, thank you for joining.